এনিলাইভ ষ্টুডিঅ'ৰ দৰ্শকসকলক জনাইছোঁ এটি বিশেষ বাতৰি। উৎকোচলৈ জালত পৰিল ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া। ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়াগৰাকীৰ নাম পবেন্দ্ৰ কুমাৰ দাস। পবেন্দ্ৰ কুমাৰ দাস নলবাৰীৰ ধমধমা আৰক্ষী চকীত কৰ্মৰত আছিল। উৎকোচলৈ থকা অৱস্থাত হাতেলতে কৰায়ত্ত কৰে ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়াগৰাকীক। এনিলাইভ ষ্টুডিঅ'ৰ দৰ্শকসকলক পুনৰ জনাইছোঁ এটি ব্ৰেকিং নিউজ। উৎকোচলৈ জালত পৰিল ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া। ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়াজনৰ নাম পবেন্দ্ৰ কুমাৰ দাস। দৰ্শকসকলক দেখুৱাইছোঁ এটি এক্সক্লুচিভ ভিজুৱেল। উৎকোচ লৈ থকা অৱস্থাত হাতেলতে কৰায়ত্ত কৰে ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়াগৰাকীক আৰু আৰক্ষীয়ে নিজৰ জিম্মাত লয় বিষয়াগৰাকীক। পইচা লওক খালি ৰাস্তাত পইচা ল'ব জানা দুৰ্গা মন্দিৰৰ পইচা খাই বেপাৰ।